শিবসাগরত যে থলুয়া মাছ আছে সেইবিলাকেই চাহিদা পূরণ করবলৈ সক্ষম হবনে, কিমান প্রয়োজন হয় শিবসাগরক, শিবসাগরবাসীর বাবে মাছ প্রতিদিনে কিমান কুইন্টাল প্রয়োজন হয় বা মাহত কিমান প্রয়োজন হয় সেই বিষয়ে মই বর্তমান জানিব বিচাৰিম। জিলা মীন উন্নয়ন বিষয়পৰা তেওঁলোকে এটা যেহেতু পরিসংখ্যা উলিয়াইছে আৰু তেওঁলোকে নিরীক্ষণ কৰি আছে বিষয়টো, মই শিবসাগর জিলা মীন উন্নয়ন হয় শিবসাগর যে পরিস্থিতি সৃষ্টি হয়ে আছে সেইটো আমি সকলোৱে অবগত। শিবসাগর জিলাত নগাঁও মাছ অহা বন্ধ হয়েছে, শিবসাগর জিলা প্রকৃততে কিমান মাছৰ প্রয়োজন হয় আৰু কিমান বাহিৰৰ পৰা আনিবলগীয়া হয়, ইয়াত কিমান উৎপাদন হয়? আমার যোনটো ডিস্ট্রিক্ট আছে শিবসাগর, তাত এজ পার নিউট্রিশনাল ডিমান্ড আমার 13,500 মেট্রিক টন আমার ইয়াত ডিমান্ড হয় এক বছৰত প্রডাকশন হয়, আর আমার রিকুয়ারমেন্টটো হৈছে 13,800 মেট্রিক টন পার ইয়ার, তো ইয়াত 200 মেট্রিক টন অলপ আমার ডেফিসিট আছে নো ডাউট। তো ঘটনাটো হৈছে যে এই যে ডেফিসিট আছে প্রতি কেজি হিসাবে মই অলপ চাই দিব লাগিব, দৈনিক আমার আছে ইয়াত এটা ধরক এটা চাই লব লাগিব, ডেটাটো অলপ চাই লব লাগিব, পার এনাম হে আমি রেকর্ডটো মেইনটেইন কৰোঁ এভারেজ। তো ঘটনাটো হৈছে যে যোনখিনি এতিয়া পরিস্থিতি এটো সেইটো বাৰু মই একো ক'ব নাযাওঁ, এটা ঘটনাটো হৈছে আমাৰ আমি বহুতখিনি ফাৰ্মাৰ লগত আমাৰ ইণ্টাৰেক্ট কৰিছোঁ কথা পাতিছোঁ, তো তেওঁলোক বহুত হেপি, তেওঁলোকৰ যোনখিনি উৎপাদন আছে সেইখিনি এতিয়া মাৰ্কেটত ধুনীয়াকৈ দিব পাৰিব। আজি আমাৰ ডিপাৰ্টমেণ্টৰ টিম লৈ পেলাই আমি মাৰ্কেট ভিজিট কৰি আহিলোঁ, মাৰ্কেটত আমি দেখিছোঁ যে ধুনীয়া আমাৰ যোনখিনি বিলৰ বা নদীৰ মাছ আছে এবাণ্ডেণ্ট হৈ আছে, মোৱা মাছ এতিয়া মই অলপ ষ্টাডি কৰিছিলোঁ আজি ৰাতিপুৱা 70 rupees পাৰ কেজি মোৱা মাছ, আৰু লাষ্টৰ সময়ত গৈ পেলাই 20 টকা পাৰ কেজি, সিমানখিনি আপোনাৰ হোলচেল ৰেটত উঠিছে, মানে সিমানখিনি তলত উঠিছে দামটো। সো এইটোৱে মানে দেখাব পৰা বুজি পোৱা গৈছে যে ইটছ ভেৰি এবাণ্ডেণ্ট, ফিচ প্ৰডাকশ্যন ইজ ভেৰি প্লেণ্টিফুল ইন আৱাৰ ডিষ্ট্ৰিক্ট, আমাৰ ডিষ্ট্ৰিক্টত প্লেণ্টিফুল হয় এইটো। আৰু আমি যোনখিনি সময়ত আপোনাৰ মাছৰ প্ৰজননৰ সময় আছিলে 1 April পৰা 15 July, সেইখিনি সময়ত মাছ ধৰাটো নিষেধাজ্ঞা থাকে, আমি বহুতখিনি এৱাৰনেছ কৰিছিলোঁ, সজাগতা সভাও কৰিছোঁ, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেটৰে আমাক বহুত সহায় কৰিলে আমাৰ জিলাৰ, আৰু সেইখিনিয়ে ৰিজাল্ট আজি আমি দেখিব পাইছোঁ যে আজি যদিও আমাৰ বাহিৰৰ পৰা ইয়াত মাছ অহা নাই, নগাঁও চহৰৰ পৰা অহা নাই, কিন্তু আমাৰ লোকেল আজি বজাৰত অনলি বিলৰ মাছে আছে আৰু নদীৰ মাছে আমি দেখা পাইছোঁ, আৰু আমাৰ ফিছ ফাৰ্মাৰ যোনখিনি আছে পুখুৰীত যোনখিনি আমাৰ মানে মাছৰ খেতি কৰে তেওঁলোকৰ মাছখিনি তেওঁলোকৰ পণ্ডত এতিয়ালৈকে আছেই। এতিয়া আমি এজ এ ডিপাৰ্টমেণ্ট আমি অফিচৰ পৰা এইটোৱে চেষ্টা কৰিছোঁ যে তেওঁলোকৰ মাছটো ভালকৈ এটা চেনেল এটা মাৰ্কেট চেনেল এটা লাগে, ধৰক আপোনাৰ ফিছ ফাৰ্মাৰজনে মাৰ্কেটত আনিব নোৱাৰে যিহেতু তেওঁলোকৰ বহুত অসুবিধা থাকে, একেলগে ভলিউমত আনিব লাগিব, তো সিমানখিনি মাছ ধৰা বা বিক্ৰী কৰাৰ অসুবিধা থাকে, সেইকাৰণে এতিয়া আমি চেষ্টা কৰিছোঁ কিবাকে লিংক কৰাই দিব পাৰি নেকি, আমাৰ যিমানখিনি ফাৰ্মাৰ আছে ইতিমধ্যে আমি লিষ্ট বনাই আছোঁ ক'ত ক'ত এতিয়া মাছ এভেইলেবল আছে ফিছ ফাৰ্মাৰবিলাকৰ লগত, সেইখিনি মাছ আমি এতিয়া লিংক কৰাম আমাৰ যোনখিনি এগ্ৰিগেটৰ বুলি কয় বিলৰ পৰা বা ফিছাৰীবিলাকৰ পৰা ফিছ ফাৰ্মাৰখিনিয়ে নানে, সেইখিনি এটা কালেকশ্যন মানুহ থাকে, সেইখিনি মানুহ যদি আমাৰ লোকেল ইয়াত যদি ল'ৰা কোনোবা ওলাই বা যদি আছে সেইখিনিৰ লগত আমি যোগাযোগটো কৰাব মানে শিৱসাগৰৰ নিজেই মাছ উৎপাদন কৰি বছৰ যদি ধুনীয়াকৈ চলিব পাৰিব, আৰু আপোনাৰ এই চেনেলৰ মাধ্যমতে মই আমাৰ ডিষ্ট্ৰিক্টৰ যিহেতু মই এই ডিষ্ট্ৰিক্টৰ এতিয়া ডিপাৰ্টমেণ্টৰ মুৰব্বী হিচাপে আছোঁ, মই আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰে মই আমাৰ ফাৰ্মাৰ বা নতুন ল'ৰাকো কৈ আছোঁ যে ফ্ৰেছ ফাৰ্মিংটো কৰক, ধুনীয়া এটা আপোনাৰ ৰেভিনিউ আৰ্ণ কৰিব, আপোনাৰ ধান খেতিতকৈ বেছি ইয়াতে প্ৰডাকশ্যন হয় আৰু এইটো এটা ৰিক্ৰিয়েশ্যনেল পাৰ্পাছৰ নিচিনাও হয়, ধৰক আপুনি ফিচাৰী পাৰতে দানাখিনি দিওঁতে আপোনাৰ মনতো এটা আনন্দ পাব, বৰ এটা কষ্ট নহয়, ৰিটাৰ্ণ খুব ধুনীয়া হয়, আৰু সেই মাৰ্কেটিং যোনটো লিংকেজ আছে সেইটো কাৰণে আপোনালোকে চেষ্টা কৰক, অকল প্ৰডাকশ্যন কৰিলেও নহ'ব, আপুনি সেই বস্তুটো মাৰ্কেটত দিব লাগিব। এতিয়া ধৰক আপুনি এক বছৰত আজি বছৰটোত আপুনি আৰম্ভণিতে এটা মাছৰ পোনা দিলে একেবাৰে মাঘৰ ভিতৰতে সেইটো আপুনি প্ৰডাকশ্যন হাৰ্ভেষ্টিং কৰিম বা জাল মাৰি উলিয়াম সেইটো নহয়, আপুনি তিনিমাহে আপুনি কৰি থাকক, তেতিয়াহে আপোনাৰ ৰেভিনিউ আহি থাকিব। এইটো ক'ব পাৰি যে ইয়াৰ থলুৱা মাছে ইয়াৰ চাহিদা পূৰণ কৰিবলৈ সক্ষম হ'ব আৰু ব্যৱসায়িকভাৱে লাভ হ'ব। একদম আপুনি ঠিক কৈছে, এইটো মানে আমিও এইটো বিশ্বাস আমাৰ যে ইয়াৰ লোকেল প্ৰডাকশ্যনেদি আমাৰ ডিষ্ট্ৰিক্ট ছেল্ফ ছাফিচিয়েণ্ট হ'ব, ছাষ্টেইনেবল হ'ব, আমাৰ বহুখিনি ল'ৰা ইয়াতে আমি এমপ্লয়মেণ্ট এভিনিউছ ইয়াত আছে। শিৱসাগৰ জিলা মীন উন্নয়ন বিষয়াৰ ভাষ্য যে শিৱসাগৰ জিলাত প্ৰচুৰ পৰিমাণে আচলতে চাহিদা পূৰণ কৰিব মাছ ইয়াত আছে আৰু অনাগত দিনত আন নগাঁৱৰ মাছ নোহোৱাকৈও শিৱসাগৰ জিলাত থলুৱা মৎস্যপালকসকলৰ যোগেদি মাছ ইয়াত প্ৰয়োজনীয় মাছৰ যি চাহিদা আছে সেই চাহিদা পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি স্পষ্ট কৰিছে আৰু ব্যৱসায়িকভাৱেও ইয়াত যিসকল মৎস্যপালক আছে তেওঁলোকো লাভৱান হ'ব বুলি আশা প্ৰকাশ কৰিছে।